নমস্কাৰ সকলোকে একাডেমিয়ালৈ স্বাগতম জনাইছোঁ মই অংকুৰ বৰা তোমালোকৰ লগত মই অনুশীলনী 10.2 আলোচনা কৰি আছিলোঁ ইতিমধ্যে মই তোমালোকৰ লগত 1 নম্বৰ পৰা 4 নম্বৰ প্ৰশ্নলৈকে আলোচনা কৰিলোঁ হয়নে আজি আমি 5 নম্বৰ প্ৰশ্নটো তোমালোকৰ লগত আলোচনা কৰিম 5 নম্বৰ প্ৰশ্নটো দিয়া আছে প্ৰমাণ কৰা যে বৃত্তৰ স্পৰ্শকৰ স্পৰ্শবিন্দুত টনা লম্বডাল কেন্দ্ৰৰ মাজেৰে যায় বুজি পাইছা নহয় মানে আমি প্ৰমাণ কৰিব লাগে যে ও কেন্দ্ৰযুক্ত এটা বৃত্তটোৰ পি বিন্দুত এ বিডাল স্পৰ্শ কৰিছে এতিয়া আমি প্ৰমাণ কৰিব লাগে যদিহে পি বিন্দুত এডাল লম্ব টানো সেই লম্বডাল কেন্দ্ৰ ওৰ মাজেদি পাৰ হৈ যাব ঠিক আছে এ বি এডাল স্পৰ্শক পি বিন্দুটোত স্পৰ্শ হৈছে বৃত্তটোৰ আৰু ও কেন্দ্ৰযুক্তটো বৃত্ত হয়নে এতিয়া আমি ধৰি ললো যে পি বিন্দুত যিডাল আমি লম্ব টানিম সেই লম্বডাল কিউ বিন্দুৰ মাজেদি যায় বৃত্তটোৰ কেন্দ্ৰৰ মাজেদি নাযায় আন এটা বিন্দু কিউৰ মাজেদি যায় বুলি আমি ধৰি ললো দেই যদি আমি হেতু ধৰি লওঁ তেতিয়াহলে কি হ'ব পি কিউ লম্ব হ'ব কাৰ ওপৰত এ বি ৰূপত হয়নে তাৰ মানে আমাৰ যেটো কিউ পি বি এ কোণটো এই যেটো কিউ পি বি কোণ আছে এই কোণটো কি হ'ব এই কোণটো 90 ডিগ্ৰী হ'ব হয়নে কিউ পি বি কোণটো 90 ডিগ্ৰী আমি এটা 1 নম্বৰ বুলি কলো আনহাতেৰি আমি আকৌ জানো যে এটা বৃত্তৰ ব্যাসাৰ্ধডাল স্পৰ্শ বিন্দুত স্পৰ্শকডালৰ লগত 90 ডিগ্ৰী কোণ কৰে উপপাদ্য 10.1ত আমি পাইছিলো হয় না নহয় এটা ব্যাসাৰ্ধডাল তাৰ মানে কি হ'ব ইয়াত ওপি হ'ব ওপি আমাৰ ব্যাসাৰ্ধ গতিকে ওপি এ বি ওপৰত লম্ব হ'ব তাৰ মানে ওপি বি কোণটো কি হ'ব 90 ডিগ্ৰী হ'ব হয় না নহয় এতিয়া যদিহে কিউ পি বি কোণটো যদি 90 ডিগ্ৰী হয় আৰু ও পি বি কোণটো যদি 90 ডিগ্ৰী হয় তেতিয়াহলে কিউ পি বি আৰু ও পি বি দুইটা কোণৰ মান কিমান হ'ব আমাৰ 90 ডিগ্ৰী হ'ব কিন্তু আমি চিত্ৰত দেখিছো যে কিউ পি বি আৰু ও পি বি দুইটা কোণ সমান নহয় হয়নে নহয় আমি দেখিছো যে ও পি বি যেটো কোণ আছে হেতু কিউ পি বি কোণটোতকে ডাঙৰ হৈছে কাৰণ চোৱা ইয়াত ও পি বি যেটো কোণ আছে কোণ ও পি বি হয় না কি হৈছে ইজ ইকুৱেল টু কোণ কিউ পি বি হয় না কিউ পি বি তাৰ লগত আৰু কি যোগ হৈ আছে তাৰ লগত প্লাস কোণ ও পি কিউ এই ও পি টুকুৰা প্লাস কিউ পি বি টুকুৰা এই দুইটা মিলিয়ে টোটেল ও পি বি হৈছে গতিকে আমি ধৰি লোৱাৰ দৰে এই কিউ পি বি কোণটো ও পি বি কোণৰ লগত সমান নহয় ও পি বি কোণটো গতিকে কিউ পি বি কোণতকে কি হ'ব ডাঙৰ হ'ব হয়নে কিউ পি বি কোণতকে ও পি বি কোণটো ডাঙৰ হ'ব গতিকে আমি ধৰি লোৱাৰ দৰে পি কিউ ডাল এই যে পি কিউ ডাল যে আমি ধৰি লৈছো পি কিউ ইউ ডাল পি বিন্দুত লম্ব নহয় গতিকে আমি স্পৰ্শ বিন্দুত বৃত্তৰ স্পৰ্শকৰ স্পৰ্শ বিন্দুত যিডাল লম্ব টানিম হেডাল সদায় কি যাব হেডাল সদায় কেন্দ্ৰৰ মাজেদি পাৰ হৈ যাব তোমালোকে দেখিছা নহয় হয়নে এই প্ৰমাণটোকে আমি আন এটা ধৰণেও প্ৰমাণ কৰিব পাৰো আমি কেনেকৈ পাৰো যদিহে আমি এটা আন এটা বৃত্ত আমি আঁকি ললো যদি একে বৃত্তটো ও কেন্দ্ৰযুক্ত এটা বৃত্তটোত এ বি এডাল স্পৰ্শকডাল পি বিন্দুত বৃত্তটোৰ লগত স্পৰ্শ কৰিছে আমি ঠিক আগতে ধৰি লোৱা কিউ এটা বহি বিন্দু কিউ পি আমি সংযোগ কৰিলো এতিয়া আমি ইয়াত এটা অংকন কৰিলো যাতে ও বিন্দুৰ মাজেদি এডাল ৰেখা অংকন কৰিলো যিডাল ৰেখা এ বি লগত সমান্তৰাল হয় হয়নে তাৰ মানে কি হ'ব সি ডি parallel AB CD ডাল AB লগত parallel কে আমি এডাল ৰেখা অংকন কৰিলো যদি CD আৰু AB আমাৰ
সমান্তৰাল ৰেখা হয় তেতিয়াহ'লে আমি পি কিউডাল কি ক'ব পাৰোঁ পি কিউডাল আমি এডাল ছেদক বুলি ক'ব পাৰোঁ তাৰমানে পি কিউ আমাৰ কাৰণে কি হ'ব পি কিউ ছেদক হয়নে যদি পি কিউ ছেদক হয় তেতিয়াহ'লে আমাৰ এই কোণটো আমি ইয়াক ধৰি ল'লোঁ 1 নম্বৰ কোণ দেই এইটো 1 নম্বৰ কোণ এইটো আমাৰ 2 নম্বৰ কোণ গতিকে আমাৰ এই 1 নম্বৰ কোণটো 2 নম্বৰ কোণটোৰ লগত সমান হ'ব কিয় হ'ব ইহঁতি একান্তৰ কোণ হয়নে একান্তৰ কোণ একান্ত কোণবোৰ সমান হয় সমান্তৰাল ৰেখাৰ গতিকে 1 কোণটো 2 কোণৰ লগত সমান হ'ল এতিয়া আমি আকৌ আগতে ধৰি লৈছোঁ কি ধৰি লৈছিলোঁ যদি কিউ বিন্দুটো বহি বিন্দু এটা হয় সেই বৃত্তটো বিন্দুৰ পৰা পি বিন্দুলৈ এই 2 বিন্দুটো 2 যিটো কোণ আছে সেই 2 কোণটো কি কৰি লৈছিলোঁ আমি যে 90 ডিগ্ৰী কাৰণ আমি সেইটো ধৰি লৈছিলোঁ চোৱা পি কিউ লম্ব বুলি এ বি ওপৰত ধৰি লৈছিলোঁ তাত কিউ পি বি কোণটো 90 ডিগ্ৰী কিউ পি বি মানে আমি এই কোণটো ঠিক সেই একেটা কোণেই আমাৰ ইয়াত 2 নম্বৰ কোণটো হৈছেনে 2 নম্বৰ কোণটো আমি কি বুলি ধৰি লৈছোঁ তেতিয়াহ'লে 90 ডিগ্ৰী বুলি ধৰি লৈছোঁ গতিকে কোণটো আমি কি বুলি ধৰি লৈছোঁ 90 ডিগ্ৰী কাৰণ আমি ধৰি লৈছোঁ যে যিডাল পি বিন্দুত লম্ব হ'ব সেইডাল কিউ মাজেদি গৈছে প্ৰমাণ কৰিবৰ কাৰণে হয়নে নহয় এতিয়া আকৌ যে অ' পি ডালো চি ডি আৰু এ বি ৰেখাৰ ছেদক আকৌ হয়নে আকৌ কি হ'ব অ' পি ছেদক যদি অ' পি ছেদক হয় তেতিয়াহ'লে আমাৰ এই কোণটো এইটো আমি যদি 3 নম্বৰ কোণ বুলি ধৰোঁ আৰু আমাৰ এই গোটেই কোণটো এই কোণটো এই কোণটো হ'ব 4 কোণ বুলি ধৰিলোঁ এই ডাঙৰ কোণটো গোটেইটো 4 কোণটো গতিকে কোণ 3 ইজ ইকুৱেল টু কোণ 4 হয়নে কোণ 3 ইজ ইকুৱেল টু কোণ 4 নহয় কোণ 3 প্লাছ কোণ 4 ইজ ইকুৱেল টু 180 ডিগ্ৰী আমি পাছতে গম পাম যে দুইটা কোণ সমান হ'ব বুলি 80 ডিগ্ৰী 180 ডিগ্ৰী কেনেকৈ হ'ল আমি জানো যে যদি দুডাল সমান্তৰাল ৰেখাক এডাল ছেদকে ছেদ কৰে হয়নে ছেদকৰ একেফালৰ যিবিটা অন্তকোণ সেই অন্তকোণ দুটাৰ সমষ্টি সদায় কিমান হয় 180 ডিগ্ৰী গতিকে সেই সূত্ৰটোক ভিত্তি কৰি আমি ক'ব পাৰিলে যে 3 কোণটো আৰু 4 কোণটোৰ মান 180 ডিগ্ৰী হয়নে আকৌ তোমালোকে চাবা দেই যদি 3 কোণটো এই 4 কোণটো দুটা 180 ডিগ্ৰী হয় আমি পাই থৈছিলোঁ যদি এই অ' পিডাল ব্যাসাৰ্ধডাল এ বিৰ ওপৰত সদায় কি হ'ব পি বিন্দুত লম্ব হ'ব হয়নে নহয় গতিকে অ' পি যিটো কোণ অ' পি লম্ব হ'ব এ বিৰ ওপৰত গতিকে আমাৰ এংগুল 4টো কি হ'ব এংগুল 4টো 90 ডিগ্ৰী গতিকে আমাৰ এংগুল 3টো তেতিয়াহ'লে কি হ'ব যদি এংগুল 4টো 90 ডিগ্ৰী হয় তেতিয়া 180 ডিগ্ৰী মাইনাছ 90 ডিগ্ৰী ইজ ইকুৱেল টু 90 ডিগ্ৰী হয়নে এংগুল 3টো আমি কি পালোঁ 90 ডিগ্ৰী কিন্তু যদি আমি চাওঁ অ' পি কিউ এইটো এটা ত্ৰিভুজ এটা ত্ৰিভুজৰে আমি এবাৰ কোণটো এটা কোণ 90 ডিগ্ৰী পালোঁ আন এটা কোণ আকৌ আমি 1 নম্বৰ কোণটো 90 ডিগ্ৰী পালোঁ কাৰণ 1 1 2 সমান 2টো কোণটো আমি 90 ডিগ্ৰী বুলি ধৰি লৈছিলোঁ গতিকে কোণটো 90 ডিগ্ৰী হ'ব লাগিব গতিকে একেটা ত্ৰিভুজৰ দুটা কোণ 90 ডিগ্ৰী হ'ব পাৰিব জানো নোৱাৰে গতিকে কোণ 1টো আমি ধৰি লোৱাৰ দৰে কোণ 1টো আমি ধৰি লোৱাৰ দৰে 90 ডিগ্ৰী নহয় যদি কোণ 1টো 90 ডিগ্ৰী নহয় তেতিয়াহ'লে কোণ 2টো কি হ'ব 90 ডিগ্ৰী নহয় হয়নে কোণ 1টো 90 ডিগ্ৰী নহয় কোণ 2টো 90 ডিগ্ৰী নহয় গতিকে আমি ক'ব পাৰিম যে কি হ'ব এই কিউ পি বি ডাল এ বিৰ ওপৰত কিউ পি বি কোণটো এ 90 ডিগ্ৰী নহয় এ বিৰ ওপৰত কিউ পি ডাল তেতিয়াহ'লে কি হ'ব লম্ব হ'ব নোৱাৰে
কাৰণ 90 ডিগ্ৰী যেতিয়া এংগুলটো 90 ডিগ্ৰী হয় তেতিয়াহ'লে লম্ব নহয় গতিকে আমি যিটো ধৰি লৈছিলোঁ কিউ বিন্দুটো সেই কিউ বিন্দুটো কি হয় আমি ধৰি লোৱা মতে পি বিন্দুত কিউ পি লম্ব হ'ব নোৱাৰে গতিকে যদিহে পি বিন্দুটোত এডাল লম্ব অংকন কৰোঁ সেই লম্বডাল তেতিয়াহ'লে সদায় কি হ'ব কেন্দ্ৰ ওৰ মাজেদিয়েই পাৰ হৈ যাব বুজি পালা নহয় এইটো তোমালোকে এনেদৰেও প্ৰমাণ কৰিব পাৰা ঠিক আছে এতিয়া আমি 7 নম্বৰ প্ৰশ্নটো কৰিম তোমালোকে ইতিমধ্যে 6 নম্বৰ প্ৰশ্নটোৰ দৰে প্ৰশ্ন বহুত কৰিছা তোমালোকে নিজববীয়াকৈ চেষ্টা কৰিছা বা আমি এতিয়া 7 নম্বৰ প্ৰশ্নটো আলোচনা কৰিম ঠিক আছে 7 নম্বৰ প্ৰশ্নটোত দিয়া আছে যে 5 সেন্টিমিটাৰ আৰু 3 সেন্টিমিটাৰ ব্যাসাৰ্ধৰ দুটা ঐক্যকেন্দ্ৰিক বৃত্ত আছে হয়নে দুটা ঐক্যকেন্দ্ৰিক বৃত্ত আছে তাৰপাছত ডাঙৰ বৃত্তটোৰ জিয়াডালে সৰু বৃত্তটোক স্পৰ্শ কৰে জিয়াডালৰ দৈৰ্ঘ্য নিৰ্ণয় কৰা এতিয়া আমি এটা ও কেন্দ্ৰযুক্ত এটা বৃত্ত ললো C1 আৰু সেই ও কেন্দ্ৰযুক্ত বৃত্ততে ও কেন্দ্ৰযুক্তই আন এটা ঐক্যকেন্দ্ৰিক বৃত্ত ললো C2 দেই এটা C2 বৃত্তৰ এ বি জিয়াডালে C1 বৃত্তৰ পি বিন্দুত স্পৰ্শ কৰিছে ইয়া পি বিন্দুত স্পৰ্শ কৰিছে এটা আমি প্ৰমাণ কৰিব লাগে যে প্ৰমাণ নহয় আমি নিৰ্ণয় কৰিব লাগে এ বিৰ দৈৰ্ঘ্য নিৰ্ণয় কৰিব লাগে কিন্তু এই মই যে প্ৰমাণ বুলি ক'লো আমি এনেকুৱা এটা প্ৰমাণ কি কৈছো আমি 3 নম্বৰ যেটো আমাৰ পাঠ আছিল সেই 3 নম্বৰ পাঠটোত আমি আলোচনা কৰিছিলো তোমালোকে যদি সেই ভিডিওকিটা চোৱা নাই তেতিয়াহলে তোমালোকে মোৰ 3 নম্বৰ পাঠটো এবাৰ চাই লবা 3 নম্বৰ যেটো আমি পাঠ আলোচনা কৰিছিলো সেই 3 নম্বৰ পাঠত আমি তোমালোকৰ পাঠ্যপুথিৰ উদাহৰণ 1 বুলি যেটো আছিল উদাহৰণ 1 সেই উদাহৰণটো আমি আলোচনা কৰিছিলো উদাহৰণটো দিয়া আছিল যে দুটা ঐক্যকেন্দ্ৰিক বৃত্তত ডাঙৰ বৃত্তটোৰ জিয়াডালে সৰু বৃত্তটোক স্পৰ্শ কৰিলে জিয়াডাল স্পৰ্শ বিন্দুত সমদ্বিখণ্ডিত হয় হয়নে তাৰমানে তোমালোকৰ যদি বাহৰি গৈছা তেতিয়াহ'লে চাই ল'বা যে দুটা ঐক্যকেন্দ্ৰিক বৃত্তত ডাঙৰ বৃত্তটোৰ জিয়াডালে সৰু বৃত্তটোক স্পৰ্শ কৰিলে জিয়াডাল সমদ্বিখণ্ডিত হয় এই আমি C1 আৰু C2 দুটা বৃত্ত লৈছিলো C বৃত্তটোত AB এডাল ব্যাস AB এডাল জিয়া আছিল এই জিয়াডালে C2 বিন্দুক P বিন্দুত স্পৰ্শ কৰিছে এতিয়া আমি প্ৰমাণ কৰিছিলো যে AP PB AP PB বুলি আমি প্ৰমাণ কৰিছিলো তোমালোকে এই প্ৰমাণটো যদি চোৱা নাই তেতিয়াহ'লে 3 নম্বৰ ভিডিওটোত লেসনটোত চাই ল'বা ঠিক আছে এতিয়া আমি গম পালো এতিয়া আমি কেনেকৈ গম পালো যে AP PB কাৰণ আমি যদি দুটা এটা অঙ্কন কৰিলো অঙ্কনটো কি হৈছে যে O বিন্দুৰ পৰা A আৰু B বিন্দুটো সংযোগ কৰিলো আৰু OP লগালো এতিয়া OP ডাল কি হৈছে ব্যাসাৰ্ধ কাৰ কাৰণে C1 বৃত্তটোৰ কাৰণে ব্যাসাৰ্ধ এতিয়া আমি আকৌ P বিন্দুটোত স্পৰ্শ হৈছে আকৌ আমি জানো যে বৃত্তৰ কেন্দ্ৰৰ পৰা স্পৰ্শ বিন্দুত যদি আমি সংযোগ কৰো এই স্পৰ্শ বিন্দুটোত স্পৰ্শকডালৰ লগত ব্যাসাৰ্ধডাল লম্ব হয় গতিকে OPB আৰু OAP দুটা সমকোণী ত্ৰিভুজ গতিকে ত্ৰিভুজ OAP আৰু ত্ৰিভুজ OPB ৰ পৰা আমি কি পাম OA OB কাৰণ দুইটা কি হ'ব C2 বৃত্তৰ বাহু ব্যাসাৰ্ধ C2 বৃত্তৰ ব্যাসাৰ্ধ দুইটা একে বৃত্তৰ ব্যাসাৰ্ধ গতিকে OA OB তাৰোপৰি OP ডাল দুইটা ত্ৰিভুজৰ কাৰণে সাধাৰণ বাহু ঠিক একেদৰে কোন OPA আৰু OPB 90 ডিগ্ৰী কাৰণ আমি লম্ব বুলি কৈ থৈছিলো হয়নে নাই উপায়ৰ পৰা আমি পাই থৈছো গতিকে ত্ৰিভুজ দুটা কি হ'ব সৰ্বাংগ সম হ'ব বাই RS হয়নে গতিকে যদি ত্ৰিভুজ দুটা সৰ্বাংগ হম তেতিয়াহ'লে AP PB AP PB এতিয়া আমি এটা ত্ৰিভুজ ললো যে OAP ৰ যদি আমি এটো এটা সমকোণী ত্ৰিভুজ গতিকে আমি ইয়াত কি কৰিব পাইথাগোৰাছৰ সূত্ৰটো
ল'ব পাৰোঁ পাইথাগোৰাছৰ সূত্ৰৰ পৰা পাম যে অতিভুজ স্কুৱেৰ ইজ ইকুৱেল টু ভূমি স্কুৱেৰ প্লাছ লম্ব স্কুৱেৰ গতিকে ইয়াত অতিভুজ হৈছে OA স্কুৱেৰ AP ভূমি OP লম্ব গতিকে AP স্কুৱেৰ প্লাছ OP স্কুৱেৰ এতিয়া আমি OA মান জানো 5 স্কুৱেৰ AP মান জানো নেজানো কাৰণ আমি AP মানটো আমি নিৰ্ণয় কৰিব লাগে কাৰণ AP দেখো আমি নিৰ্ণয় কৰিব লাগে গতিকে আমি OP মান জানো কাৰণ OP টো হৈছে C1 বৃত্তৰ ব্যাসাৰ্ধ গতিকে তাৰ মান দি আছে 3 গতিকে 3 স্কুৱেৰ AP স্কুৱেৰ গতিকে মান উলিয়াবৰ কাৰণে আমি 5 স্কুৱেৰ পৰা 3 স্কুৱেৰ মাইনাছ কৰিলোঁ গতিকে AP পাবৰ কাৰণে আমি দুইফালে বৰ্গমূল ললোঁ বৰ্গমূল লোৱাত আমি পালোঁ যে 25 - 9 root over 25 minus 9 is equal to root over 16 is equal to 4 square is equal to 4 centimeter হয়নে কাৰণ 16 ৰ বৰ্গমূল হ'ব 4 এতিয়া যেহেতু আমাক গোটেই জিয়াডালৰ দৈৰ্ঘ্য লাগে AB ডালৰ দৈৰ্ঘ্য লাগে গতিকে আকৌ আমি জানো যে AP is equal to PB গতিকে AB is equal to twice of AP আমি লিখিব পাৰোঁ হয় না twice of AP যেতিয়া লিখিম তেতিয়াহলে কি হ'ব 2 into 4 is equal to 8 centimeter গতিকে আমাৰ যেটো গোটেই AB যেটো জিয়াৰ দৈৰ্ঘ্য নিৰ্ণয় কৰিবলৈ দিছিল সেই জিয়াডালৰ দৈৰ্ঘ্য হ'ব 8 centimeter বুজি পাইছা নহয় এতিয়া আমি আলোচনা কৰিম 8 নম্বৰ প্ৰশ্নটো 8 নম্বৰ প্ৰশ্নটোত দিয়া আছে যে এটা বৃত্তক স্পৰ্শ কৰাকৈ ABCD এটা চতুৰ্ভুজ আঁকা হল প্ৰমাণ কৰা যে AB + CD = AD + BC এটা তোমালোকে দেখিছা এই চিত্ৰত যে ABCD এটা চতুৰ্ভুজতে O কেন্দ্ৰযুক্ত বৃত্তক PQRS বিন্দুত স্পৰ্শ কৰিছে প্ৰমাণ কৰিব লাগে যে AB + CD = AD + BC এতিয়া আমি যদি A বিন্দু B বিন্দু C বিন্দু আৰু D বিন্দু এটা বহি বিন্দু বুলি গণ্য কৰি লওঁ তেতিয়াহলে আমি উপপাদ্যত পাইছিলো যে এটা বৃত্তৰ বহি বিন্দুৰ পৰা বৃত্তটো লৈ আমি কেইডাল স্পৰ্শক আঁকিব পাৰোঁ দুডাল স্পৰ্শক আঁকিব পাৰোঁ হয় না গতিকে দুডাল স্পৰ্শক আঁকিব পাৰোঁ আৰু সেই দুডাল স্পৰ্শক কি হয় দুইডাল স্পৰ্শক সমান হয় হয়নে নহয় দুইডাল স্পৰ্শক সমান হয় স্পৰ্শক দুডালৰ মানে দৈৰ্ঘ্য সমান হেতু আমি উপপাদ্য পাই আহিছিলো এতিয়া সেই উপপাদ্যটো লৈ আমি তেতিয়ালে ক'ব পাৰো কি ক'ব পাৰো যদি বিন্দুটো বহি বিন্দু হয় তেতিয়ালে আমি ক'ব পাৰো AP = AS আমি ইয়াক এক নম্বৰ সমীকৰণ বুলি ক'লো ঠিক তেনেকৈ যদি আমি B বিন্দুটো বহি বিন্দু বুলি লওঁ তেতিয়ালে আমি ক'ব পাৰো BP = BQ দুই নম্বৰ সমীকৰণ ঠিক একেদৰে C বিন্দুটো বহি বিন্দু বুলি ল'লে CR = CQ তিন নম্বৰ সমীকৰণ আৰু D বিন্দুটো বহি বিন্দু বুলি যদি লওঁ তেতিয়ালে DR = DS চাৰি নম্বৰ সমীকৰণ এতিয়া আমি কি কৰিম এই 1 2 3 4 এই সমীকৰণ কেইটা আমি যোগ কৰি দিম হয়নে যদি আমি যোগ কৰি দিওঁ তেতিয়ালে দেখিম হু ফালৰ বিলাক যোগ হৈ যাব বা ফালৰ বিলাক আমি যোগ কৰিম গতিকে AP + BP + CR + DR = AS + BQ + CQ + DS মিলি দেখিছা হয় না এতিয়া AP + BP মিলি কি হৈছে AP + BP বা PB মিলি কি হৈছে AP + BP মিলি হৈছে আমাৰ AB বাহুডাল হয় না গতিকে AB বাহু CR + DR মিলি কি হৈছে CR + DR মিলি CD বাহু গতিকে CD বাহুডাল হৈছে গতিকে CD ঠিক একেদৰে AS + DS ক আমি একেলগ কৰিলো কিয়নো AS + DS মিলি আমাৰ কি হ'ব AD বাহুডাল ঠিক একেদৰে BQ + CQ মিলি কি হ'ব আমাৰ BC বাহুডাল হেতু কাৰণে আমি কি কৰিলো AS + DS একেলগ কৰিলো আৰু BQ + CQ একেলগ কৰিলো তাৰ পৰা আমি পালো AB + CD = AD + BC হয়নে তেলে আমাক যেটো প্ৰমাণ কৰিবলৈ দিছিলে যে AB + CD = AD + BC আমি হেতু ইয়াৰ পৰা পাই গলো দেখিছা না যদি আজি তোমালোকৰ এই পাঠটোৰ কিবা তোমালোকৰ নুবুজা থাকি গৈছে বা যদি কিবা সুধিবলগীয়া আছে তেতিয়াহলে তোমালোকে কমেন্ট সেকশনত কমেন্ট কৰি মোক জনাবা ঠিক আছে ধন্যবাদ